Hello everyone. আপোনালোকক স্বাগতম জনাইছো আজি ব্লগ লৈ আজি আপোনালোকক দেখাবলৈ গৈ আছো চেন্নাই ফেন্সি মার্কেট মতলব ওপেন মার্কেট যত আমাৰ গুৱাহাটী জেনুকা ফেন্সি বজাৰ হয় ফেন্সি মার্কেট জেনুকা তেনুকা চেন্নাইৰ ওপেন মার্কেট এটো একচুয়ালি চেন্নাইত আপোনাৰ টি নগৰ বুলি কোৱা হয় ব্লগ আজি ভিডিওটো আৰম্ভ কৰিছো আপোনালোকে দেখা পাই আছে বাছৰে যাত্ৰা আৰম্ভ কৰিলো আমাৰ ৰুমৰ পৰা 10 কিলোমিটাৰ দূৰ হয় আপোনালোকে ভিডিওটো স্কিপ নকৰিব কন্টিনিউ চাই থাকক Gave you too much now I'm swallowed Now I'm the fool while you're breaking rules to do আৰু ফাইনালি আমি তিনগৰ আহি পালো এই দুখৰ হয় তিনগৰ সাউ ইয়াৰ কি ধুনিয়া দৃশ্য আৰু চেন্নাই এটো বহুত ডাঙৰ বজাৰ হয় ওপেন বজাৰ হয় যেনেকুৱা আমাৰ অসমৰ যেনেকুৱা ফেন্সি বজাৰ আমি কওঁ যেনেকুৱা খোলা যেনেকুৱা দোকান থাকে বস্তু আমি কিনি ল'ব পাৰোঁ ঠিক তেনেকুৱাই এইটো চেন্নাইৰ হয় আৰু এইটো আপোনাৰ তিনগৰ বুলি জনা যায় আৰু ইয়াৰ বহুত ফেমাছ হয় আৰু সব ধরনের বস্তু ইয়াত পোৱা যায় যত অকলি পোৱা যায় তো আজি ভিডিওটো কোনটো চাই থাকক বহুত কিবা কিবি দেখাব বলে আশা করছো
আমি ৰাতিপুৱা ভাগৰ গৈছিলোঁ। বহুতকৰ দোকান এতিয়ালৈকে খোলাই নাই, মানে খুলিব তাৰমানে, আৰু আবেলি গ'লেহে মানে আৰু ভালদৰে দেখিব পাৰি। চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। যদি ভাল লাগে অকণমান লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংকছ ফৰ ৱাচিং।